হয় নিশ্চিতভাৱে আচলতে ক'ব লাগিব ঐতিহাসিক সৰ্থেবাৰীৰ যি কাঁহ শিল্প সেই কাঁহ শিল্প এতিয়া অস্তিত্বৰ সংগত ভুগিছে কিয়নো এই কৰোণাৰ যি ভয়াৱহতা কৰোণাৰ যি মহামাৰী সেই কৰোণাৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি যিসমূহ আন্ত জিলা আন্তঃজিলাসমূহ বন্ধ হৈ পৰাৰ ফলত আচলতে সৰ্থেবাৰীৰ যি কাঁহ শিল্প সেই সৰ্থেবাৰীৰ কাঁহ শিল্পৰ অস্তিত্ব আচলতে এই এক প্ৰকাৰ বিধস্ত হ'ব বুলি ক'ব লাগিব তেওঁলোকৰ তেওঁলোকৰ যি কাঁহ শিল্প তেওঁলোকে আচলতে এই উৎপাদন কৰিছিল সেই উৎপাদন আচলতে সম্পূৰ্ণ বন্ধ হৈ পৰা দেখা পোৱা গৈছে মই আজি সৰ্থেবাৰীৰ কাঁহ শিল্প য'ত প্ৰস্তুত কৰা হয় সেই প্ৰস্তুত কৰা আচলতে মই এখন আহি এটা গঁড়াল গড় গড় গড়শালত আচলতে উপস্থিত হৈছোঁহি আৰু দেখুৱাইছোঁ সমগ্ৰ পৰিৱেশটো সতীৰ্থ যিটোৱে দেখুৱাইছে এই যে এইদৰে আচলতে সৰ্থেবাৰীৰ যি ঐতিহাসিক যি কাঁহ শিল্প সেই কাঁহ শিল্পৰ এই সেই গঁড়ালৰ দৃশ্যসমূহ আমি দেখুৱাইছোঁ যে আচলতে এতিয়া এতিয়াও যিহেতু ৰাজ্যত অব্যাহত আছে কৰোণাৰ জটিলতা আৰু কৰোণা কালীন পৰিৱেশৰ বাবে এতিয়াও বিধস্ত ঐতিহাসিক সৰ্থেবাৰীৰ কাশিল্প তো এক কথাত ক'ব লগা ক'বলৈ গ'লে আচলতে আন্তজিলাৰ যাতায়ত বন্ধ হৈ থকাৰ আচলতে গভীৰ সংগত পৰিছে এই অসমৰ যি গৌৰৱময় কাঁহ শিল্পৰ এইসমূহ গতিকে যথেষ্ট আমাৰ অকণমান এইফালে আহক মোৰ কথা পাতি ল'ম দুটামান দাদা অকণমান আপুনি আহক এইফালে আহক যিহেতু আচলতে কৰোণা বৰ্তমান কৰোণাৰ যি ভয়াৱহতা বা জটিলতা এতিয়ালৈকে শেষ হোৱা নাই গতিকে এই কৰোণাৰ এনেকুৱা আচলতে যি ভয়াৱহতা এই আপোনালোকৰ এই ট'টেল আমাৰ সৰ্থেবাৰীত কিমানখন আচলতে এই গঁড়াল আছে ইয়াত আমাৰ ট'টেল গঢ় হাল আপোনাৰ তিনিশ পঁচাত্তৰখন ইউনিট আছে এই তিনিশ পঁচাত্তৰখন ইউনিটৰ ধৰক এতিয়া যোৱা বছৰ কৰোণা মহামাৰী যেতিয়া লাগিছিল তেতিয়াৰ পৰাই এই বছৰলৈকে মানে এই গোটেই শালবিলাকে বন্ধ হৈ থকা বুলি ক'লেও আমাৰ ভুল নহয় ক'ৰবাত যদি ক'ৰবাত দহখন বিছখনমান হাল চলি থাকে কিন্তু সেইবিলাক হালো কেতিয়াবা কৰে কেতিয়াবা নকৰে তেনেকুৱা পৰ্যায়ত তেওঁলোকেও চলি আছে কামটো তেনেকৈ চলি আছে বৰ্তমানলৈকে মানে লচ্কান যাতে আন্তঃজিলা যিহেতু বন্ধ আন্তঃজিলাৰ কাৰণে যথেষ্ট অসুবিধা হৈছে যথেষ্ট অসুবিধা আন্তঃজিলাৰ কাৰণে আমাৰ একমাত্ৰ অসুবিধা হৈ পৰিছে বস্তুবিলাক আমদানি হোৱা নাই ৰপ্তানি হোৱা নাই যাৰ ফলত আমাৰ কেঁচা মালটো আহিব পৰা নাই আমি গঁৰা মালটো পঠাব পৰা নাই আমাৰ মহাজনক ক'লে গঁৰা মালবিলাক পঠাব নোৱাৰিলে আমাক কেঁচা মাল যোগান ধৰিব নোৱাৰে গতিকে তাৰ কাৰণে আমাৰ গঁৰালালবিলাক কমপ্লিটভাৱে বন্ধ হৈ আছে এতিয়া শিল্পীৰে একেবাৰে পানী ধাৰ নচৰা অৱস্থা হৈ পৰিছে

হয় দৃশ্য সৰ্থেবাৰীৰ যি আচলতে সৰ্থেবাৰীৰ কা শিল্পৰ যি দৃশ্য সেই দৃশ্যসমূহ আমি এক প্ৰাগ নিউজত দেখুৱাইছো সম্পূৰ্ণ বন্ধ হৈ পৰিছে কাৰণ এই কৰোণাৰ যি মহা কৰোণাৰ যি ভয়াৱহতা বা কৰোণাৰ যি জটিলতা যি এতিয়াও ৰাজ্যত যিহেতু অব্যাহত আছে আৰু সেই জটিলতাৰ সময়ছোৱাত সৰ্থেবাৰীৰ যি এই কাঁহ শিল্পসমূহ এই কাঁহ শিল্পসমূহ আমি দৃশ্যসমূহ দেখুৱাইছোঁ অস্তিত্বৰ সংকটত এতিয়া ভুগিছে বৰ সম্পূৰ্ণ বন্ধ হৈ পৰিছে তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে যে সৰ্থেবাৰীত প্ৰায় তিনিশ তিনিশ প পঁয়সত্তৰখন এই যি গঁড়াল বুলি কয় আচলতে সেই গঁড়াল গড়হাল বুলি কয় এই গড়হাল আচলতে তেওঁলোকে সেই গড়শালসমূহত কা সৰ্থেবাৰীৰ যি মানে ঐতিহাসিক যি কাঁহ শিল্প সেই ঐতিহাসিক কাঁহ শিল্পসমূহ আচলতে বন্ধ হ'ব পৰা দেখা পোৱা গৈছে দাদা অকণমান ইফালে হওক এতিয়া যিহেতু শিল্পসকলে কমপ্লিট কামটো বন্ধ হৈ পৰিছে কেনে কিদৰে চলিছে আচলতে এতিয়া বৰ্তমান এনে অৱস্থা হৈছে আমাৰ শিল্পীখিনিৰ যে মানে বাৰীৰ পৰা কচু ঢেঁকী আনি বজাৰত বেছি ভাত খাব লগা হৈছে কৰ্মটো যিহেতু নাই আপোনাৰ এনে এন কিছুমান আমাৰ শিল্পী আছে যিবিলাকে হয়তো এতিয়া ভাতকেইটা আৰামত খাই আছিল এতিয়া তেওঁলোকে একমুঠা পাণ এটা ৰাঙেলু কাটি কেইটামান কচুথাৰা কেইটামান ভেদেল এটা সেই বেছি মাত্ৰ বজাৰত এই ঘৰক লৈ গৈ কিবা কৰি ছালকেইটা আনিম ভাত খাই আছে মানে এই কামটো বন্ধ এই কামটো বন্ধ কৰা মানুহখিনিৰ অৱস্থা ইমানেই বেয়া হৈছে যাৰ তাত ভাবিব নোৱাৰা হৈছে মানে একো নাইছিল যাব এটা কিবা দিছিল অলপ অলপ এইবাৰ কাকো এটাও তাৰমানে একটাকৈ সহায় কৰা নাই এইবাৰ কি ক'ব চৰকাৰক কি ক'ব কি জনাব এতিয়া এই মানুহখিনি যদি ধৰক এই শিল্পীটো যদি মানে বাচি ৰখা লগা হয় তেতিয়াহ'লে এই শিল্পটোৰ ওপৰত অলপ চৰকাৰে গুৰুত্ব দিয়ক মানুহখিনিৰ ওপৰত মানুহখিনি থাকিলেই শিল্পটো থাকিব তাৰমানে যোৱা বছৰৰ চৰকাৰে তাৰমানে কোনো ধৰণৰ বেলেগ আমাক পইচা সাহাৰ্য দিয়া নাছিলে ধৰক এই যি চাউল পাতি দালি চালি এইবিলাক ৰেচন চেচন এনেকৈ আহিছিলে সেইখিনি আমাৰ সকাহ আছিলে যোৱা বছৰ কিন্তু কোনো ধৰণৰ মানে হিউজ মানে ধৰক শিল্পীসকলক মানে কেন্দ্ৰ কৰি কোনো ধৰণৰ টকা পইচা দিয়া নাছিলে চৰকাৰে কিন্তু এইখিনি দিছিলে কিন্তু এইবাৰতো এইখিনিও নাই এইখিনি নোহোৱাৰ কাৰণে যথেষ্ট মানে অসুবিধাৰ সন্মুখীন হৈছে অলপ উপৰোক্ত বক্তাজনে ক'লেই আপোনাক যে কচু ঢেঁকীয়া বিক্ৰী কৰি আমাৰ শিল্পীসকলে ভাত মুঠি উলিয়াই আছে নহ'লেতো লঘন কৰিব লাগিব উপায় নাই এতিয়া এতিয়া কথাটো হ'লে চৰকাৰক এইখিনিয়ে ক'বলগীয়া এনেকুৱা এটা আপুৰুগীয়া শিল্পৰ প্ৰতি চৰকাৰে কিয় হেমাহি কৰে কিয় চৰকাৰে ভাল সুদৃষ্টি প্ৰদান নকৰে এইটো আমাৰ চৰকাৰক ক'বলগীয়া চৰকাৰৰ এটাই আহ্বান চৰকাৰে এই শিল্পটোৰ প্ৰতি এটা ভাল সুদৃষ্টি প্ৰদান কৰি এই ইয়াৰ লগত জড়িত শিল্পীসকলৰ লগতে এই শিল্পটোক যাতে দীৰ্ঘম্যালয়ী কৰিব পাৰে তাৰ কাৰণে চৰকাৰে এটা সু ব্যৱস্থা ল'ব লাগে নিশ্চিতভাৱে আৰু এটা কথা আমি ক'ম যিহেতু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ সম্পূৰ্ণ বিধ্বস্ত হৈ পৰিছে সৰ্থেবাৰীৰ কাঁহ শিল্প শিল্প যি তেওঁলোকৰ আচলতে শিল্পীসকলে প্ৰস্তুত কৰা যিসমূহ তাঁতশাল দেখুৱাইছোঁ আমি সেই গড়হাল গড়হালসমূহ ইতিমধ্যে বন্ধ হৈ পৰিছে আৰু এই ক্ষেত্ৰত চৰকাৰৰ ভূমিকা যথেষ্ট হ'ব লাগিছিল কিন্তু তেনেকুৱা আচলতে পৰিলক্ষিত হোৱা নাই এতিয়ালৈকে গতিকে এই যিসকল শিল্পী এই শিল্পীসকলে এতিয়া তেওঁলোকৰ বাৰীৰ আচলতে শাক ঢেকীয়া কচু এইবিলাক এইসমূহ বিক্ৰী কৰি তেওঁলোকৰ নিজৰ পৰিয়ালক পোহপাল দিব লগা হৈছে